Hi, dear learners and viewers, welcome to my channel MRAB Education. In this video, I am not going to give any class, but I am going to share and present some tips and tricks. How can you learn English and how can you speak English? আজি এই ভিডিওটোত মই কোনো ধৰণৰ ক্লাস নিদিও, কেৱল কেইটামান টিপস আৰু ট্ৰিক্স আগবঢ়াইছো কিদৰে ইংৰাজী শিকিব পৰা যায় আৰু কিদৰে ইংৰাজী ক'ব পৰা যায়। তেনেহলে আৰু দেৰি নকৰো, লেটস ষ্টাৰ্ট। ট্ৰিক নম্বৰ 1, কনফাৰ্মনেছ অফ মেন্টেলিটি। মানসিকতাৰ যিটো কনফাৰ্মনেছ সেইটো থাকিব লাগিব। এটা শক্তিশালী মানসিকতা যদি গঢ়ি ল'ব পাৰে, কেৱল ইংৰাজী শিকাৰ বাবেই নহয়, যিকোনো কামৰ ক্ষেত্ৰতেই হওক আপুনি সাকসেস হ'ব পাৰিব। গতিকে এটা সুস্থ মানসিকতা থাকিব লাগিব আৰু শক্তিশালী মানসিকতা আপুনি গঢ়ি ল'ব লাগিব। ট্ৰিক নম্বৰ 2, ৰেগুলাৰ ৰিডিং হেবিট থাকিব লাগিব। ৰেগুলাৰ ৰিডিং হেবিট অৰ্থাৎ আপুনি নিয়মীয়াকৈ পঢ়িব লাগিব। আপুনি কি পঢ়ে, আপোনাৰ সন্মুখত যি ইংলিছ সেন্টেন্স বা যি ইংৰাজীৰ কিবা এটা পাইছে সেইটোৱে পঢ়ক। আৰু এটা কাম কৰিব পাৰে, আপুনি নিয়মীয়াকৈ ইংলিছ নিউজ পেপাৰ পঢ়িব পাৰে। এই ইংলিছ নিউজ পেপাৰ বিলাকত মেক্সিমাম সেন্টেন্স আৰু মেক্সিমাম ওয়ার্ডস প্ৰায় ডেইলি আহে। একে ধৰণৰ একে ক্যাটাগৰীৰ শব্দবিলাক থাকে বা সেন্টেন্সবিলাক প্ৰায় পোৱা যায়। আপুনি যদি এটা বাক্যত 3টা শব্দ বুজি পাইছে আৰু এটা বুজি পোৱা নাই, কিন্তু আপুনি চাব 2বাৰ 3বাৰ পঢ়ি লোৱাৰ পিছত 3টা শব্দৰ অৰ্থ যে আপুনি জানে, সেই 3টাৰ মানে প্ৰাসংগিকতাৰ বলত আপুনি আৰু যিটো শব্দ থাকি গল সেইটোৰ অৰ্থও লাহেকৈ বুজি পাই যাব। গতিকে ৰিডিং হেবিটটো থাকিব লাগিব। এনেদৰে আপুনি কিছু বাক্য, নতুন নতুন বাক্য, নতুন নতুন শব্দ আপুনি আপোনাৰ সংগ্ৰহত আনিব পাৰিব আৰু আপোনাৰ ভকেবুলাৰী টনকিয়াল হ'ব। আৰু এটা কাম কৰিব পাৰে, যদি আপোনালোক পেৰেণ্টছ, তেন্তে আপোনাৰ ল'ৰা ছোৱালীক পঢ়াওক। ক্লাছ 2, 3, 4 যি আছে পঢ়াওক। আপুনি আপোনাৰ ল'ৰা ছোৱালীৰ বাবে টিউচন ৰাখক। আপুনি অকণমান সময় উলিয়াই নিজে পঢ়োৱাৰ চেষ্টা কৰক। এটা সময় চাব, পঢ়াওতে আপুনি শিকি গল। কথাতে আছে নহয় যে অভ্যাসৰ নৰ কৰ্ণপাতে কৰে খৰ। ঠিক তেনেকৈ আপুনি যেতিয়া নিয়মীয়াকৈ নিউজ পেপাৰ পঢ়িব, আপোনাৰ ল'ৰা ছোৱালীক পঢ়াব, চাব আপুনি ভালেখিনি ইংলিছ আয়ত্ত কৰি ল'ব পাৰিছে। এইটো এটা ট্ৰিক্স মই আগবঢ়াইছো, কৰি চাওক, নিশ্চয় ফল পাব। আৰু যদি আপুনি ষ্টুডেণ্ট হয়, তেনেহলে আপোনাৰ লেসনবিলাক ভালকে পঢ়ক। সেন্টেন্সবোৰ বাৰে বাৰে পঢ়ক আৰু বুজি লওক। অৰ্থ বুজাৰ চেষ্টা কৰক, শব্দৰ অৰ্থবিলাক জানি লওক। নজনাটোৰ অৰ্থ আপুনি ডিক্সনাৰী চাই লৈ ল'ব পাৰে। আৰু পাৰিলে নিউজ পেপাৰো পঢ়িব লাগিব। ষ্টুডেণ্ট হলেও কিছু সময় উলিয়াই যদি নিউজ পেপাৰ পঢ়াৰ এটা অভ্যাস গঢ়ি লয়, চাব আপোনাৰ ৰিডিং স্কিলনেছটো আহিবই, লগে লগে ইংৰাজী শিকি যাব আৰু ক'বও পাৰিব। এইখিনিতে আগবঢ়াইছো এটি ৰিকুৱেষ্ট। যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ বেছিকৈ কৰিব। আৰু যিসকল ভিউৱাৰ্ছে এতিয়াও চেনেলটো সাবস্ক্ৰাইব কৰি লোৱা নাই, প্লিজ আজিয়ে সাবস্ক্ৰাইব কৰি লওক। থেংক ইউ ভেৰি মাছ। এতিয়া আগবাঢ়িছো নেক্সট পৰ্যায়লৈ। আমি ইংৰাজীত পিছপৰা এটা কাৰণতে, সেইটো হৈছে আমাৰ এটা দুৰ্বলতা, সেইটো হৈছে গ্ৰামাৰ। যে গ্ৰামাৰ নাজানো নহয়, গ্ৰামাৰ মিষ্টেক হ'ব। মানুহে হাঁহিব যদি ইংৰাজী কওঁ ভুল হলে, গ্ৰামাৰ ভুল হলে হাঁহিব। হাঁহক না। আমাৰ চুবুৰীয়া ৰাজ্য মেঘালয়, এই মেঘালয়ৰ মানুহৰ লগত আমাৰ অসমৰ মানুহৰ এটা সংস্পৰ্শ আছে। এই সংস্পৰ্শত থাকি আজি আমাৰ অসমীয়া মানুহবিলাকে কিমান যে গাৰো লেংগুৱেজ ফ্লুৱেণ্টলি, একেবাৰে অনৰ্গল গাৰো লেংগুৱেজ কৈ আছে। তেওঁলোকে কিবা গাৰোৰ কিবা গ্ৰামাৰ পঢ়িছেনে? গতিকে আমি ইংৰাজী ক'বলৈ হলে যে গ্ৰামাৰ শিকিবই লাগিব, কম্পালসৰি, বাধ্যতামূলক, সেইটো নহয়। আপুনি স্পীক কৰিব, আপুনি ক'বহে। কওঁতে ইমান গ্ৰামাৰক ভাবি থাকিব নালাগে। ময়ো মাজে সময়ে 2-এটা গাৰো কওঁ। মাছিয়ামা মাছি যা, মানে বুজি পাইছে নে নাই?
মিছ আজক ভাত খালে কিছুমান ক'ব পাৰোঁ আৰু এনিৱে নাম্বাৰ 3 আপুনি ডিক্সনাৰী ব্যৱহাৰ কৰিব লাগিব মানে আপোনাৰ ডিক্সনাৰীটো খুলি লওক আৰু পাতবিলাক লুটিয়াই যাওক আৰু কলম এটা লওক যিবিলাক নতুন শব্দ পাব টিক মাৰক আৰু চাব সাইডত অসমীয়া অৰ্থ দিয়া আছে অসমীয়া অৰ্থটো চালে গম পাব যে এইটো মোৰ দৰকাৰ আছে এইটো মই কওঁতে লাগিব সেই দৰকাৰী শব্দবিলাক আপোনাৰ মনে ভবাবিলাক টিক মাৰ্ক দিয়ক এনেকৈ 4টা 5টা 6টা পাত আপুনি টিক মাৰক তাৰ পিছত এনেদৰে টিক মাৰি গৈ থাকক সদায় আৰু কিছুকৈ পঢ়ি যাওক চাব আপোনাৰ শব্দৰ সংগ্ৰহটো টনকিয়াল হ'ল আৰু যাৰ শব্দটো লাগিবই শব্দ অবিহনে বাক্য নহয় গতিকে শব্দৰ ভঁৰালটো টনকিয়াল কৰিব লাগিব নাম্বাৰ 4 আপুনি কি কৰিব লাগিব পাৰিলে টিভি নিউজ চাব ইংলিছ নিউজবিলাক আৰু ভিডিঅ' চাব ইংলিছ ভিডিঅ'বিলাক আৰু টক শ্ব' ইংৰাজীত যদি টক শ্ব' হয় সেইটো চাব লাহে লাহে চাব আপোনাৰ ইজি হৈ আছে এটা সময়ত আপোনাক আৰু কোনে পায় কৈ থাকিব পাৰিব গ্ৰামাৰ অবিহনে যে ইংলিছ ক'ব পাৰি বহুত প্ৰুফ আছে গ্ৰামাৰ কৰি থাকিলে নহবই জিন্দগীত লাগিব লাহেকৈ পিছত আপুনি গ্ৰামাৰ শিকি ল'ব আপুনি এক্সামত নবহে নহয় আপুনি স্পকেন ইংলিছ শিকি আছে যদি এক্সামত বহে তেতিয়াতো বেলেগ কথা গ্ৰামাৰ লাগিবই সঠিক উত্তৰ নিদিলে নম্বৰ নাপাব সেইটো বেলেগ কথা নাম্বাৰ 5 আপুনি প্ৰেক্টিচ আৰম্ভ কৰক প্ৰেক্টিচ কাৰ লগত কৰিব প্ৰথমতে নিজেই নিজকে প্ৰশ্ন কৰক উত্তৰ দিয়ক ইংৰাজীত প্ৰশ্ন কৰক ইংৰাজীত উত্তৰ দিয়ক ল'ৰা ছোৱালীৰ লগত বা ফেমিলি মেম্বাৰৰ লগত ডিসকাস কৰক মানে প্ৰেক্টিচ কৰক ইংলিছ সেন্টেন্স কিছুমান কৈ থাকক ভুলে শুদ্ধ হওক প্ৰেক্টিচ কৰক কোনেও লাজ নিদিয়ে ঘৰৰ ভিতৰত বাহিৰততো কোৱা নাই যেতিয়া আৰু এক্সপাৰ্ট হ'ব বাহিৰত ক'ব তেতিয়া আপুনি আপোনাৰ সমনীয়াৰ লগত ক'ব ইংৰাজীত কথা পাতিব যাৰ লগত আপোনাৰ চলে ইংৰাজীত কথা পাতিব এনে কৈ চাব এটা সময়ত আপুনি সোসাইটিৰ যিকোনো প্লেছত আপুনি ইংৰাজী ক'ব পাৰিছে প্ৰেক্টিচ মেক্স মেন পাৰফেক্ট প্ৰেক্টিচে মানুহক পাৰ্গত কৰে গতিকে প্ৰেক্টিচ লাগিব কেৱল প্ৰেক্টিচৰ যোগেদি একদম ফ্লুয়েন্ট ইংলিছ ক'ব পৰা যায় একেবাৰে শেষত ঠিক নাম্বাৰ 6 সেইটো হৈছে ফলো আপ এই পৰামৰ্শকেইটা ফলো কৰক যদি ফলো কৰে তেন্তে চাব ইংৰাজী ক'ব পাৰিব থ্যাংক ইউ ভেৰি মাছ আজিৰ বাবে ইমানতে সামৰিছো লগ পাম নেক্সট ভিডিঅ'ত MRAB এডুকেশ্যনৰ লগত থাকক টেক কেয়াৰ বাই বাই